নিজম পৰিল ৰঙিয়াৰ হাতী খোলা পথাৰ। অশ্ৰুসিক্ত নয়নেৰে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনস্থলী এৰিলে ভকত বৈষ্ণৱে। আমি যাব লগা হৈছে ৰঙিয়াবাসী ৰাইজক অশেষ ধন্যবাদ জনাইছো। আমি কিহৰি গুহাৰি জনাম ভগৱান, আমাৰ মাজৰ পৰা আঁতৰি গলগে যেন লাগিছে। কৃষ্ণ অন্ত পৰিল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশনৰ। প্ৰায় ছমাহ আগৰ পৰা চলি থকা অধিৱেশনৰ প্ৰস্তুতি আৰু বিগত 3 দিনৰ সীমাহীন ব্যস্ততাৰ এনেদৰেই অন্ত পৰিল। লাখ লাখ ভক্তই গিজগিজাই থকা ৰঙিয়াৰ হাতীখোলা পথাৰত এতিয়া বিৰাজ কৰিব নীৰৱতাই। ৰঙিয়াৰ ভৈৰাৰ হাতীখোলা পথাৰত 9, 10, আৰু 11 ফেব্ৰুৱাৰীত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি অধিৱেশন অনুষ্ঠিত হৈছিল, সেই অধিৱেশনত সৌষ্ঠ প্ৰহালে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱসকলে অধিৱেশনৰ বাবে প্ৰাৰম্ভিক অৱস্থাত স্থান নিৰূপণৰ পৰা আৰম্ভ কৰি পথাৰৰ নৰাকটা, ভকতসকলক খোৱাবলৈ খেতি কৰা, লাড়ু পিঠা বনোৱা আদি কামত ব্যস্ত আছিল ৰঙিয়াৰ লগতে দাঁতিকাষৰীয়া অঞ্চলৰ ভকতসকল। প্ৰথম দিনাখন পৰিৱেশ নিকাকৰণৰ পৰা আৰম্ভ হোৱা অধিৱেশনৰ 11 তাৰিখ অৰ্থাৎ দেওবাৰে নাগাৰা নামেৰে অন্ত পৰিল। এই 3 দিনত বিভিন্ন প্ৰান্তৰ পৰা অহা কিবা লক্ষাধিক ভকত বৈষ্ণৱ আৰু আই মাতৃয়ে হৰিনামৰ ধ্বনিৰে গুঞ্জৰিত কৰি ৰাখিলে আকাশ পতা। পিছে 3 দিন একেলগে থাকি হৰিনাম লৈ সেৱা আগবঢ়োৱা ভকত বৈষ্ণৱ আৰু আইসকলৰ নয়ন সিমিকি উঠিল বিদায় বেলাত। গুচি গ'ল, বহুত বেয়া লাগিছে। সমাজ ফিল্ডখন চাই বহুত দুখ লাগিছে। ভগৱন্ত নাই যেন লাগিছে। যোৱাকালি ভগৱন্ত সঁচাকে আছে নিচিনা লাগিছিলে। ইমান তাকে ইমান ডাঙৰ ফিল্ডখন ভকত বৈষ্ণৱে নধৰা হৈছিলে। আজি বাৰু গোটেইখিনি শেষ হৈ গ'ল। আনন্দিত হৈছোঁ, বাপ ভাব মাই গোটাই দেখা পাইছোঁ। সকলে আটা চৰুৰ পাগুৰ মানুহৰ নিচিনাকে আমি মিলি জুলি খাইছোঁ। আমাৰ এখিনিয়ে বৰ সুখ। পৰৱৰ্তী বছৰত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ইজনে আনজনৰ পৰা ল'লে বিদায়। নেদেখি নাজানি কৰা ভুল ত্ৰুটিৰ বাবে ইজনে আনজনৰ ওচৰত খুজিলে ক্ষমা প্ৰাৰ্থনা। প্ৰত্যেকেই ইজনে সিজনৰ চৰণত পৰি ঘোষা গাই ল'লে বিদায়। যোৱাকালিলৈ ভকত বৈষ্ণৱৰ যি জনসমাগম, খুব ভাল লাগিছিলে। প্ৰভু ভগৱন্তই যেন আমাৰ এই অধিৱেশনস্থলীত বাস কৰিছিল। কিন্তু আজি যিটো দেখা গৈছে, আজি সঁচাকৈ বহুত আমি মৰ্মাহত, খুব বেয়া লাগিছে। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অহা বছৰৰ অধিৱেশন অনুষ্ঠিত হ'ব যোৰহাট জিলাত। ৰঙিয়াৰ হাতীখোলা পথাৰৰ পৰা ইনামুল ইছলামৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।